Hello viewers, welcome to Educrypt. Today we are going to discuss most important MCQ for NEET 2021. So students, biology jiman khini important MCQ ase he important MCQ khini aji ami discuss korim tar Assamese explanation khini tomaloke yat paba. So amar Telegram channel Educrypt ot join koribo pariba aru kiba jodi doubt ase tetale educryptlearning@gmail.com amak mail koribo pariba. First question, which of the following is not an attribute of a population? Tolor kuntu জনসংখ্যা বা আবাদীৰ চৰিত্ৰ নহয় হল সেক্স ৰেশিও নাটালিটি মৰ্টেলিটি স্পেচিছ ইন্টাৰেকশন কোনটো নহয় obviously the correct answer is species interaction হল species interaction অৰ্থাৎ প্ৰজাতিৰ মাজৰ যোনটো interaction হয় হি পপুলেশন বা আবাদীত কোনো ধৰণৰ চৰিত্ৰ বহন নকৰে হল next choose the correct pair from the following ইয়াৰ ভিতৰত মিল থকা পেয়াৰটো বাছি উলিয়াব লাগে First question, ligase নামৰ উৎসেচকটোৰ কাম কি এতিয়া ligase নামৰ উৎসেচকটোৰ কাম কি বুলি দিছে ইয়াত join the two DNA molecules DNA ৰ দুটা মলিকুল বা অণুক সংযোগ কৰে polymerase কি বুলি কৈছে break the DNA into fragments DNA খণ্ড খণ্ডকৈ ভাগ কৰি দিয়ে নিউক্লিয়াছে কি কৰে বুলি কৈছে দুডাল DNA সিকোয়েন্সক DNA ৰ শৃংখলক সেপাৰেট কৰি দিয়ে বুলি কৈছে এক্সোনিউক্লিয়াছে DNA নিৰ্দিষ্ট অংশত কাটিবলৈ ব্যৱহাৰ কৰা হয় সো ইয়াৰ মাজত কাৰেক্ট আনসাৰটো কি হ'ব Obviously it is option number 1 why because আমি জানো ligase নামৰ উৎসেচকৰ জৰিয়তে কি কৰা হয় DNA ৰ কটা অংশ জোৰা লগোৱা হয় আমি লগতে বাকি অপচন কিটাও চাই থম স্টুডেন্টস পলিমাৰেজ উৎসেচকে কি কৰে ৰেপ্লিকেশন বা DNA ৰ প্ৰতিকৃতিকৰণ প্ৰক্ৰিয়াত সহায় কৰে ঠিক একেদৰে নিউক্লিয়াছ উৎসেচকৰ দুটা প্ৰকাৰ আছে এক্সোনিউক্লিয়াছ আৰু এন্ডোনিউক্লিয়াছ ইহঁতৰ এক্সোনিউক্লিয়াছক DNA ৰ বাহিৰৰ অংশত প্ৰান্ত অংশত কাটিবলৈ ব্যৱহাৰ কৰা হয় ঠিক একেদৰে এন্ডোনিউক্লিয়াছ উৎসেচকসমূহক DNA মাজৰ কোনো অংশত কাটিবলৈ ব্যৱহাৰ কৰা হয় আৰু তাৰ কাৰণে DNA কিছুমান নিৰ্দিষ্ট সিকোয়েন্স ব্যৱহাৰ কৰে যাক আমি পেলিন্ড্ৰমিক সিকোয়েন্স বুলি জানো নেক্সট কোৱেশ্চন আগাৰ কোৰ পৰা পোৱা যায় কেলিডিয়াম পলিসাইফোনিয়া ফিউকাস লেমিনেৰিয়া কেলিডিয়াম কি ৰঙা হেলাই পলিসাইফোনিয়া কি ঠিক হেকেদৰে পলিসাইফোনিয়া হৈছে ৰঙা হেলাই দুইটা কি হয় ৰডোফাইচিৰ অন্তৰ্গত ৰঙা হেলাই ফিউকাস ঠিক হেদৰে কি হয় ইহতত খুব বেছিকে আয়োডিন পোৱা যায় লেমিনেৰিয়াটো আয়োডিন আইৰন পটাছিয়াম ইত্যাদি বেছি পৰিমাণে পোৱা যায় সো আগাৰ কোৰ পৰা পোৱা যায় অপচন নম্বৰ 1 কেলিডিয়ামৰ পৰা আগাৰ পোৱা যায় নেক্সট কোৱেশ্চন ইয়াৰ পৰা বেমাৰ আৰু তাৰ কৰা কজেটিভ অৰ্গানিজমবোৰৰ মিলাবলৈ দিছে সো টাইফয়েড কাৰ দ্বাৰা হয় সালমনেলা টাইফিৰ দ্বাৰা আমি জানো নিউমোনিয়া কাৰ দ্বাৰা হয় হিমেফেলাছ ইনফ্লুয়েঞ্জি হল সো এইবিলাক হৈছে ব্যাকটেৰিয়া সালমনেলা টাইফি ব্যাকটেৰিয়া হিমোফিলাছ ইনফ্লুয়েঞ্জি ব্যাকটেৰিয়া এগেইন সাবা ফিলিৰিয়াছিছ কি হল উচেৰিয়া বেনক্ৰফটি হল হেতু আকৌ কি হেতু হৈছে এটা নিমাটোড হল এটা ক্ৰিমি ঠিক একেদৰে মেলেৰিয়া কি প্লাজমোডিয়াম ভাইভেক্স প্লাজমোডিয়াম মেলেৰিয়াই প্লাজমোডিয়াম ফেলচিপেৰাম এবিলাক হৈছে প্লাজমোডিয়ামৰ ভেৰাইটি আৰু ইহত বিলাক হৈছে মেলেৰিয়া ৰোগৰ সংক্ৰমক পেৰাসাইট হল এই গটিকে কাৰেক্ট আনসাৰটো কি হ'ব অপচন নম্বৰ 2 3 4 1 2 নেক্সট কোৱেশ্চন organ of Jacobson যোনটো এমফিবিয়ানবোৰত পোৱা যায় উভচৰবোৰত পোৱা যায় ইয়াক কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় সো দিস ইজ ফৰ স্মেলিং অপচন নম্বৰ 2 হ'ব কাৰেক্ট আনসাৰ সো আমি যোনটো এই organ of Jacobson ইয়াক vomeronasal organ বুলিও জনা যায় আৰু ইয়াৰ কি হয় ই কেমো ৰিসেপশন কৰে ইট ইজ এ patch of sensory cells within the main nasal chamber that detects heavy moisture borne odor particles হল সো এমফিবিয়ান বিলাকত যোনবিলাক odor particle capturing detecting যোনবিলাক sensory organ আছে এই organক কি বুলি কোৱা হয় organ of Jacobson বুলি কোৱা হয় next question the infectious stage of plasmodium that enters the human body is আমি জানো প্লাজমোডিয়াম অৰ্থাৎ মেলেৰিয়া ৰোগৰ যোনটো সংক্ৰামক হি প্যাৰাসাইট পৰজীৱী হি কি কৰে হি মাইকি এনোফিলিছ মহে যেতিয়া কামুৰে তেতিয়া হি স্পোৰজয়েড দশাত হি মানুহৰ দেহৰ ভিতৰত এন্ট্ৰি কৰে আৰু গৈ হি কি কৰে হিস লিভাৰত আক্ৰমণ কৰিছে লিভাৰৰ পৰা গৈ কি কৰিছে সিজন ষ্টেজত ৰাপচাৰ হৈ গৈছে তাৰ পিছত হি এটা তাৰ এৰিথ্ৰোসাইটিক সাইকেল কমপ্লিট কৰিছে মানুহৰ তেজত তাৰ পিছত হি কলৈ গৈছে সেই তেজ যেতিয়া বেলেগ মহে কামুৰিছে সেই মহৰ পেটলৈ গৈছে আৰু মহৰ পেটৰ ভিতৰত কি হৈছে পুনৰ মানবিলাক জনন কোষ আছিল সেই জনন কোষ স্পোৰজয়েডলৈ কনভাৰ্ট হৈছে আৰু সিহঁত পুনৰ তেনেকে ঘূৰি এটা সিহঁতৰ জীৱন চক্ৰ সম্পূৰ্ণ কৰিছে So next question, Gamules are helpful in gamules bilak kyo joruri hotke ki kore hol
So students মন কৰিবা the gametes are asexually producing buds আমি পাইছিলো স্পঞ্জত যোনবিলাক ভিতৰ প্ৰজনন কণ্ডিকা প্ৰজনন অংকিকা আছিলে সেইবিলাকক gametes বুলি কোৱা হৈছিল আৰু সেইবিলাকে those are resistant to drying and freezing condition they can survive without oxygen supply হল so correct answer কি হ'ব ইয়াত gametes বিলাকে কি কৰিব যেতিয়া oxygen supply নাপাব যেতিয়া excessive drying হ'ব তেতিয়া কি হ'ব gametes বিলাক helpful হ'ব so correct answer কি হ'ব survival in drought next question in which of the following group would you place a plant which produces seed but lacks flower তলৰ কোনটোত গুটি produce হয় বীজ উৎপন্ন হয় কিন্তু কি হয় তাত ফুল নাথাকে হল correct answer কি হ'ব জিমনোস্পার্ম বা নগ্নবীজী উদ্ভিদত কি হয় ফুল পোৱা নাযায় কিন্তু বীজ পোৱা যায় so the correct answer will be option number 4 gymnosperm next synandrous condition is common in which of the following family তলৰ কোনটো ফ্যামিলিত synandrous condition to common হয় now again synandrous condition মানে কি synandrous condition মানে it is nothing but fusion of filaments and anther যেতিয়া filament আৰু anther fuse হৈ থাকিব তেতিয়া তাক synandrous condition বুলি কোৱা হ'ব যেতিয়া fusion of only anther হ'ব তেতিয়া কি বুলি কোৱা হ'ব তেতিয়া কোৱা হ'ব syngenesis condition ঠিক একেদৰে fusion of filaments only যেতিয়া হ'ব তেতিয়া কোৱা হ'ব adelphos হল so এইকিটা টাইপ আছে so ইয়াত কোনটো দেখাব obviously it is rosaceae যিমান বিলাক আন্ডাৰ যিমান বিলাক ফ্লাৱাৰ আছে হিয়তি synandrous condition দেখাব অৰ্থাৎ হিয়তৰ anther and filament fuse হৈ থাকিব which is the important site of formation of glycoproteins and glycolipids in eukaryotic cells সংকোষ কেন্দ্ৰীয় কোষত গ্লাইকোলিপিড আৰু গ্লাইকোপ্ৰোটিন ক'ত ফৰ্ম হয় which is the important site of formation of glycoproteins and glycolipids in eukaryotic cells option number 1 আমি এটা অপশন কে চাই যাম endoplasmic reticulumত কি হয় endoplasmic reticulum দুই ধৰণৰ থাকে smooth and rough খহটা আৰু মিহি যোনটো মিহি অন্তঃপৰকীয় জালিকা স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলাম তাত কি হয় তাত লিপিড এন্ড স্টেৰইডছ প্ৰডিউস হয় এগেইন ৰাফ এন্ডোপ্লাজমিক ৰেটিকুলাম খহটা তাত কি হয় যেহেতু খহটা ইহঁতত ৰাইবোজোম আছে গতিকে ডেফিনেটলি ইহঁতে কি সংশ্লেষণ কৰিব প্ৰটিন সংশ্লেষণ কৰিব ঠিক একেদৰে পেৰক্সিজম আমি নাম শুনিয়ে গম পাইছো ইহঁতি হাইড্ৰোজেন পেৰক্সাইড ফৰ্ম কৰিব গোলকি সংঘ yes it is the correct answer গ্লাইকোপ্ৰোটিনছ আৰু গ্লাইকোলিপিড বিলাক ইউ সংকোষ কেন্দ্ৰীয় কোষৰ গোলকি সংঘত সৃষ্টি হ'ব হল আৰু পলিজমত কি সৃষ্টি হ'ব পলিজমত একচুয়ালি ট্ৰান্সলেট হয় হল mRNA পৰা প্ৰটিনলৈ যোনটো অনুবাদকৰণ প্ৰক্ৰিয়া আছে হেতু কি হয় পলিজমত সংঘটিত হ'ব পাৰে so next question কোয়ানোসাইটস in sponges are present in স্পঞ্জত যোনবোৰ কোয়ানোসাইট কোষ থাকে এই কোয়ানোসাইট কোষসমূহ ক'ত থাকে বুলি সোধা হৈছে আমি জানো কোয়ানোসাইট কোষসমূহ কি হয় এইবিলাক কিছুমান ফ্লেজেলা থকা কিছুমান সেল বা কোষ হয় যোনবোৰ স্পঞ্জৰ ভিতৰৰ যোনখন আৱৰণ ইন্টাৰনেল লাইনিংখন ইনাৰ লাইনিংখন সেই লাইনিংখনত থাকে হল আৰু এই কোষবোৰে কি কৰে they can actively pump water এই অস্কুলামৰ মাজেৰে যোনবোৰ পানী প্ৰবাহ হয় তাক কোনে কন্ট্ৰোল কৰে কোয়ানোসাইট কোষসমূহে কন্ট্ৰোল কৰি থাকে হল so the correct answer will be lining of gastral cavity next question যেতিয়া ওভেৰিটো অৰ্থাৎ গৰ্ভাশয়টো কি হয় the ovary situated on the torus above all other floral holes যিমান বিলাক floral hole আছে সিপেল পিটেল এই আটাইবোৰৰ ওপৰত যেতিয়া থাকে ওভেৰিটো তেতিয়া তাক কি বুলি কোৱা হয় option number 1 perigynous option 2 epigynous option 3 inferior option 4 hypogynous so এই কোৱেশ্চনটো এনসাৰ দিবলৈ হলে আমি আগতে টাৰ্মখিনি ভালকে জানি ল'ব লাগিব সো পেৰিগাইনাস মানে নো কি এটাকে আমি টাৰ্মখিনি আগত জানি লওঁ পেৰিগাইনাস মানে হল when the floral tube formed from the fusion of stamen sepal and petal যেতিয়া সিপেল পিটেল স্টেমেন গুটেইবিলাক ফিউজ হৈ থাকিব তেতিয়া কি বুলি কোৱা হ'ব পেৰিগাইনাস বুলি কোৱা হ'ব হল আৰু যেতিয়া এপিগাইনাস বুলি কেতিয়া কোৱা হ'ব যেতিয়া ওভেৰি ইনফেৰিয়ৰ হ'ব টেকনিক্যালি ওভেৰি ইনফেৰিয়ৰ হ'ব আৰু আল্টিমেটলি কি হ'ব the ovary enclosed in the receptacle with stamens and other floral parts are situated above
হ'ল তেতিয়া তাক কি বুলি কোৱা হ'ব এপিগাইনাছ বুলি কোৱা হ'ব ইনফেৰিয়ৰ বুলি কোৱা কেতিয়া হ'ব যেতিয়া দ্য ওভেৰি লাইজ বিলো দ্য এটেচমেণ্ট অফ আদাৰ ফ্ল'ৰেল পাৰ্টছ হ'ল চুপিৰিয়ৰ বুলি কেতিয়া কোৱা হ'ব ৱেন ইট লাইজ এবভ অল ফ্ল'ৰেল হোলছ তেতিয়া কি বুলি কোৱা হ'ব চুপিৰিয়ৰ বুলি কোৱা হ'ব চ' দ্য কাৰেক্ট এনচাৰ উইল বি অপশ্যন নম্বৰ 4 হাইপোগাইনাছ নেক্সট কুৱেশ্যন আইডেণ্টিফাই দ্য ৰং ষ্টেটমেণ্ট চ' তলৰ কেইটাৰ ভিতৰত ৰং ষ্টেটমেণ্টটো বাছি উলিয়াব দিছে ফাৰ্ষ্ট এটাকে আমি গোটেইকেইটা অপশ্যন চাই লওঁ ফাৰ্ষ্ট অপশ্যন বাইণ্ডিং অফ অক্সিজেন উইথ হিমোগ্লোবিন ইজ মেইনলি ৰিলেটেড টু পাৰ্চিয়েল প্ৰেছাৰ অফ অক্সিজেন অক্সিজেনৰ সৈতে হিমোগ্লোবিনৰ সংপৃক্ত হোৱাৰ শতাংশ বা পৰিমাণ অক্সিজেনৰ পাৰ্শ্ব চাপৰ ওপৰত ডিপেণ্ডেণ্ট বুলি কৈছে য়েছ ইট ইজ কাৰেক্ট হয় অক্সিজেনৰ পাৰ্শ্ব চাপ বাঢ়িলে অক্সিজেনৰ সৈতে হিমোগ্লোবিন সংপৃক্ত হোৱাৰ শতাংশও বাঢ়ি যাব ঠিক একেদৰে অপশ্যন নম্বৰ 2 কাৰ্বন ডাই অক্সাইডৰ পাৰ্শ্ব চাপৰ বঢ়া বা কমায়ো অক্সিজেনৰ লগত হিমোগ্লোবিন লগ খোৱাৰ বা সংপৃক্ত হোৱাৰ শতাংশত এফেক্ট কৰিব বুলি কৈছে য়েছ কৰিব কেনেকৈ কৰিব যদি কাৰ্বন ডাই অক্সাইডৰ পাৰ্শ্ব চাপ খুব কমি যায় তেতিয়াহ'লে কি হ'ব অক্সিজেন আৰু হিমোগ্লোবিন বেছিকৈ লগ হ'ব পাৰিব ঠিক একেদৰে পাৰ্শ্ব চাপ যদি কাৰ্বন ডাই অক্সাইডৰ খুব বাঢ়ি যায় তেতিয়া কি হ'ব অক্সিজেন কমকৈ লগ হ'ব কি আৰু কোন বেছিকৈ লগ হ'ব পাৰিব হিমোগ্লোবিনৰ সৈতে কাৰ্বন ডাই অক্সাইড লগ হ'ব কিয় অলৰেডি আমি জানো কাৰ্বন ডাই অক্সাইডৰ দ্ৰৱীভূত হ'ব পৰা ক্ষমতা অক্সিজেনৰ তুলনাত 20-25% বেছি হাইড্ৰজেন আয়নৰ কনচেনট্ৰেশ্যন যদি বাঢ়ি যায় তেতিয়াহ'লে এলভিঅলাই যোনবোৰ বায়ুকোষ আছে তাৰ ভিতৰত অক্সি হিমোগ্লোবিন ফৰ্ম বেছিকৈ হ'ব বুলি কৈছে অবভিয়াছলি ৰং কিয় কাৰণ হাইড্ৰজেন আয়নৰ কনচেনট্ৰেশ্যনৰ লগত অক্সিজেন বা অক্সি হিমোগ্লোবিনৰ গঠনৰ কোনো সম্পৰ্ক নাই চ' দ্য ৰং ষ্টেটমেণ্ট উইল বি অপশ্যন নম্বৰ 3 নেক্সট অপশ্যন নম্বৰ 4টো চাই লওঁ এইটো কেনেকৈ শুদ্ধ হ'ব ইয়াত কি কৈছে যে ল' PCO2 পাৰ্শ্ব চাপ কাৰ্বন ডাই অক্সাইডৰ যেতিয়া বায়ুকোষবোৰত কমি যাব তেতিয়া কি হ'ব ডেফিনেটলি অক্সিজেনৰ বাঢ়িব অক্সিজেনৰ বঢ়া মানে কি অক্সি হিমোগ্লোবিন বেছিকৈ ফৰ্ম হ'ব পাৰিব চ' ডেফিনেটলি ইট ইজ অলছ' এ কাৰেক্ট এনচাৰ পেৰিস্পাৰ্ম কি এনেকুৱা ধৰণৰ প্ৰশ্ন সচৰাচৰ নিটৰ পেপাৰত দেখি থকা যায় চ' ইট ইজ আমি ডাইৰেক্টলি ইয়াৰ পৰা এনচাৰ দিম বিকজ এইবিলাক কুৱেশ্যন হয় জানা নহয় নাজানা যদি জানা ডাইৰেক্ট কৰিব পাৰিবা যদি নাজানা ইমান মাথা মাৰি থাকি লাভ নাই দ্য এনচাৰ উইল বি সাৰ্ভাইভিং নিউচেলাছ ইন চিড বীজৰ যোনটো সাৰ্ভাইভিং নিউচেলাছ থাকে এণ্ডোস্পাৰ্মৰ ভিতৰৰ যোনটো লেয়াৰ তাক কি বুলি কোৱা হয় পেৰিস্পাৰ্ম বুলি কোৱা হয় দ্য কাৰেক্ট ষ্টেটমেণ্ট উইল বি অপশ্যন নম্বৰ 2 The life cycle of Ascaris lumbricoides an intermediate host which is Ascaris যোনটো lumbricoides যোনটো আছে যোনটো ঘূৰণীয়া কৃমি ইয়াৰ ক্ষেত্ৰত ইণ্টাৰমিডিয়েট হোষ্ট বা মধ্যৱৰ্তী হোষ্ট কোন বুলি সুধিছে হ'ল চ' কাৰেক্ট এনচাৰ কোন হ'ব কেটল স্নেইল হিউমেন এটাও নহয় কোনটো হ'ব আমি জানো যোনটো ঘূৰণীয়া কৃমি আছে ই কিহৰ দ্বাৰা সংক্ৰমিত হয় মানুহৰ মলৰ দ্বাৰা হিউমেন ফিচেছ এণ্ড হিউমেন ষ্টুলৰ দ্বাৰা ইহঁত সংক্ৰমিত হ'ব পাৰে হ'ল গতিকে ইহঁতি ডাইৰেক্টলি গৈ ক'ত সংক্ৰমিত হ'ব পাৰে মানুহৰ দেহত গতিকে মানুহবোৰ কি যিহেতু ডাইৰেক্টলি গৈ মানুহৰ দেহত সংক্ৰমিত হৈছে গতিকে মানুহবোৰ হ'ব ডেফিনিটিভ হোষ্ট হ'ল গতিকে মানুহৰ ফিচেছৰ পৰাই সংক্ৰমিত হ'ল আৰু ডাইৰেক্টলি গৈ মানুহকে আক্ৰমণ কৰিলে হ'ল চ' তেতিয়াহ'লে কি হ'ব ডেফিনেটলি মানুহ হ'ব ডেফিনিট হোষ্ট চ' এস্কাৰিছ লুম্ব্ৰিকইডিছৰ ক্ষেত্ৰত কি হ'ব কোনো ইণ্টাৰমিডিয়েট হোষ্ট নাথাকে দ্য অপশ্যন নম্বৰ 4 উইল বি কাৰেক্ট নন অফ দ্য এবভ ইয়াত কোনো ইণ্টাৰমিডিয়েট হোষ্ট নাথাকে হ'ল নেক্সট কুৱেশ্যন ভাস্কুলাৰ বাণ্ডল ইন এ ডাইকষ্টেম আৰ দ্বিবীজপত্ৰী উদ্ভিদত ভাস্কুলাৰ বাণ্ডল কেনেকুৱা ধৰণৰ হ'ব বুলি সুধিছে যেতিয়া জাইলেম আৰু ফ্লোয়েমৰ মাজত কেম্বিয়াম থাকিব তেতিয়া কি বুলি কোৱা হ'ব তেতিয়া ওপেন বুলি কোৱা হ'ব এগেইন কোলেটাৰেল কেতিয়া when the phloem strand is present outside the xylem strand on the same radius side by side হল side by side যেতিয়া xylem phloem থাকিব তেতিয়া কি বুলি কোৱা হ'ব কোলেটাৰেল একেলগে আছে কোলেটাৰেল হল নেক্সট এন্ডাৰ্ক মানে কি একেবাৰে ইজিম প্ৰটোজাইলেম যেতিয়া টুৱাৰ্ডছ দ্য চেণ্টাৰ আৰু প্ৰটোজাইলেম যেতিয়া টুৱাৰ্ডছ দ্য চেণ্টাৰ অফ দ্য পিট এণ্ড মেটাজাইলেম অকাৰ্ছ টুৱাৰ্ডছ দ্য পেৰিফেৰি কাষৰ ফালে যেতিয়া থাকিব তেতিয়া কি বুলি কোৱা হ'ব তেনেকুৱা কণ্ডিশ্যনক এন্ডাৰ্ক বুলি কোৱা হ'ব Next question, the plant parts which consist of two generations. So first option to ki koise the pollen grains inside the anther. Poragrenubur anther bhitor thake hoy ne? Yes, correct. Next ki koise germinated pollen grain with two male gametes. Hoy janu.
No, it's not. So the correct option will be A and D. Next question. In Neris, gaseous exchange takes place through. Nerisor ক্ষেত্ৰত gaseous exchange কেনেদৰে হয় কিহৰ দ্বাৰা হয় আমি জানো the option number 4 parapodia দ্বাৰা হয়. All. Next question. Lining of trachea is made up of. Trachea যোনটো শ্বাসনলী আছে শ্বাসনলীৰ বেৰ কিহৰ দ্বাৰা কেনেকুৱা ধৰণৰ কোষৰ দ্বাৰা নিৰ্মিত হৈছে বুলি কৈছে ইয়াত কেনেকুৱা ধৰণৰ কোষ থাকে হল সো ফাৰ্স্ট ইয়াৰ টেবিলাক তোমালকে বিভিন্ন ধৰণৰ কলাৰ কথা পাই আইছা এক ভিতৰ ইয়াত কোনটো থাকিব তেতিয়া হলে সো ইট ইজ মেড আপ অফ pseudo stratified epithelium অসমীয়াত কি বুলি কয় ভুৱা স্তৰীভূত আৱৰণী কলা হল the volume of air in and out during normal breathing is called option number 2 tidal volume এখিনি আমি জানো একেবাৰে সহজ next an uricotelic animal urea removed by Krebs cycle কিহৰ কাৰণে important Krebs cycle code hoy Krebs cycle hoy mitochondria hol mitochondria of eukaryotic cell next Cori's cycle ako code hoy ki hoy Cori's cycle to hetu hoy lactic acid cycle hol lactic acid cycle jonto lactic acid code hol muscle hoy pehi kuhomohot hoy ঠিক একেদৰে ornithine cycle কি ornithine cycle to হৈছে urea remove কৰা cycle to ornithine চক্ৰৰ জৰিয়তে ইউৰিকোটেলিক প্ৰাণীসমূহে ইউৰিয়াৰ বৰ্জন কৰে সো অপশন নম্বৰ 3 will be the correct answer next echinda কি সো স্টুডেন্টস এই প্ৰাণীটো তোমালকে দেখিব পাইছা সো এই প্ৰাণীটোকে echinda বুলি কোৱা হয় হল সো echinda কি ইয়াত থকা অপশন বিলাকৰ ভিতৰ ইট ইজ এ কানেক্টিং লিংক হল ইট ইজ এ কানেক্টিং লিংক আৰু কিহৰ ভিতৰটি কানেক্ট কৰিছে ইট কানেক্টস বিটুইন ৰেপটাইল এণ্ড মেমেলছ স্তন্যপায়ী প্ৰাণী আৰু সৰীসৃপবোৰৰ মাজত ইহত কানেক্টিং লিংক বুলি কোৱা হৈছে next PCR is used to detect polymerase chain reaction যোনটো আছে এটো কিহৰ কাৰণে কি ডিটেক্ট কৰিবলৈ ব্যৱহাৰ কৰা হয় বুলি কৈছে HIV H হয়নে নহয় কিয় নহয় কাৰণ এটো এটা ভাইৰাছৰ PCR একো কাম নাই next TB tuberculosis নহয় ব্যাকটেৰিয়াৰ একো কাম নাই কলেৰা নহয় ক্যান্সাৰ yes হয় কিয় হয় কাৰণ ক্যান্সাৰ যেতিয়া হয় কেনেকুৱা হয় পলিমাৰেজ চেইন ৰিঅ্যাকচনৰ দ্বাৰা বৰ্ধন কৰি পিচিআৰৰ দ্বাৰা বৰ্ধন কৰি এটো কি কৰা হয় ডিটেক্ট কৰা হয় সোৱা হয় যে কেনেকুৱা কি কোনটো ষ্টেজত আছে কিমান পৰিমাণৰ সংক্ৰমিত হৈছে সো নেক্সট কোৱেশ্চন অপাৰন মডেল ৰিপ্ৰেজেন্টস অপাৰন মডেলে কি ৰিপ্ৰেজেন্ট কৰে হল সো জিন সিনথেসিস gene expression gene regulation or gene function kuntu correct hobo the correct answer is gene regulation so operon model ki kore gene or regulation represent kore next DNA is a genetic material of DNA car genetic material hoy TMV bacteriophage AB duita ba etao nohoy first option to sa ami TMV tobacco mosaic virus টোবেকো মোজাইক ভাইরাস কি আমি জানো টোবেকো মোজাইক ভাইরাস হইছে আরএনএ ভাইরাস এগেইন ব্যাকটেরিওফেজ কি ইউ এটা এক ধৰণৰ ভাইরাস কিন্তু ই কেনেকুৱা ধৰণৰ ভাইরাস ই ডিএনএ থকা ভাইরাস ব্যাকটেরিওফাজ ভাইরাস হল অসমীয়াত ব্যাকটেরিওফাজ বুলি কোৱা হয় আৰু ই কেনেকুৱা থাকে ইয়াৰ জিনিয় দ্ৰব্য কি ডিএনএ so the correct answer will be option number 2 bacteriophage next identify the correct statement with regarded to G1 phase or gap phase 1 of interphase option number 1 ki dise the DNA synthesis or application takes place G1 phase or kotha koi ase dei G1 DNA synthesis hoy ne nohoy ami janu DNA synthesis code hoy S phase ot hoy 2 number ki koise reorganization of all cell components takes place hoy ne no nohoy ইয়াত রিঅর্গানাইজেশনৰ কথা এতিয়ালৈকে অহাই নাই হল সো নেক্সট অপশন নম্বৰ 3 ইয়াত কি কৈছে আমি চাইলো সেল ইজ মেটাবলিক্যালি অ্যাক্টিভ গ্ৰোস বাট ডাজ নট ৰেপ্লিকেট ইটস ডিএনএ হয়নে হয় ডেফিনেটলি সেল মেটাবলিক্যালি অ্যাক্টিভ হৈ থাকে বিপাকীয়ভাৱে সক্ৰিয় হৈ থাকে কিন্তু ই কি নকৰে ডিএনএ প্ৰতিকৃতিকৰণ নকৰে যোনটো কোড হয় এস তখাত হয় হল option number 4 definitely ki yat ki koise nuclear division takes place na hoboi nore nuclear division yat no hoy hebu code hoy ke ami jano nuclear division hoday M phase ba mitotic phase ot hoy so the correct answer will be option number 3 cell is metabolically active grows but does not replicate its DNA
Next question, tuberculosis is transmitted by tuberculosis যোনটো বেমাৰ আছে কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 2 এয়াৰ বতাহৰ দ্বাৰা টিউবাৰকুলোচিছ হয় যিদৰে কৰোনা ভাইৰাছ সংক্ৰমিত হয় ঠিক একেদৰে টিবি বা মাইক্ৰোবেক্টেৰিয়াম টিউবাৰকুলোচিছৰ দ্বাৰা হোৱা বেমাৰো টিবিও কি হয় বতাহৰ দ্বাৰা সংক্ৰমিত হয় নেক্সট কোৱেশ্চন ইন এ ডিএনএ মলিকুল ইফ দ্য সাইটোসিন ইজ 18% দেন দ্য পাৰ্চেন্টেজ অফ এডিনিন উইল বি কিমান হ'ব সুধিছে আমাক কি কৈছে এটো আমি লজিক্যালি উলিয়াই দিম আমাক কি কৈছে 18% সাইটোসিন আছে আমি চাৰ্গফৰ নীতিৰ পৰা জানো যিমান এডিনিন থাকে তাৰ বিপৰীতে কিমান থাকিব ডি বন্ধনীৰে যুক্ত হৈ সমান পৰিমাণৰ থাইমিন থাকিব ঠিক একেদৰে যিমান পৰিমাণৰ গুৱানিন থাকিব তাৰ বিপৰীতে সমান পৰিমাণৰ সাইটোসিন থাকিব হল গতিকে সাইটোসিন 18% আছে 18% আছে মানে কি ডেফিনেটলি গুৱানিনো কিমান থাকিব 18% থাকিব হল লজিক্যালি আমি সলভ কৰি দিম স্টুডেন্ট সবাই এনেকুৱা কোৱেশ্চন এটা আহিয়ে থাকে প্ৰায় আহি থাকে হল সো টোটাল কিমান হল 36% ভালকে সবা স্টুডেন্টস 36% যদি হয় টোটাল কিমান থাকে 100% ৰ পৰা আমি গুৱানিন সাইটোসিন 36% এৰি দিলো বাকি থকা 64% তেতিয়া হলে কি হ'ব এডিনিন আৰু থাইমিন হ'ব হলনে এডিনিন আৰু থাইমিন হ'ব বাকি 64% হল তেতিয়া হলে ডেফিনেটলি আমি জানো সাৰ্গফৰ নীতিৰ মতে কি জানো যে এডিনিন আৰু থাইমিন সদায় সমান পৰিমাণে থাকে কিয় সমান পৰিমাণে থাকে যে প্ৰতিটো এডিনিনৰ বিপৰীতে ডি বন্ধনীৰে যুক্ত হৈ থাইমিন এটা যদি থাকিবই লাগে তেতিয়া হলে এডিনিন আৰু থাইমিনৰ পৰিমাণ সদায় সমান হ'বই লাগিব গতিকে এডিনিন আৰু থাইমিন কিমান থাকিব 64% ডিভাইডেড বাই 2 কিমান হ'ব দা correct answer will be option number 4 32% কেনেকৈ উলিয়ালো গম পালা students chemicals released due to allergy is allergy যেতিয়া হয় কোনটো কেমিক্যাল বা কোনবোৰ ৰাসায়নিক দ্ৰব্য নিঃসৰণ হয় হল হেতু আমাৰ প্ৰশ্ন সো অপশন নম্বৰ 1 ত কি কৈছে হিষ্টামিন অপশন নম্বৰ 2 কি কৈছে সিৰোটনিন অপশন নম্বৰ 3 কি কৈছে দুইটাই অপশন নম্বৰ 4 কি কৈছে এটাও নহয় এটা আমি আগত অপশন কিটাকে চাই যাও হিষ্টামিন কেতিয়া ৰিলিজড বাই বেসোফিলস এন্ড মাস্ট সেলস হল নিয়াৰ কানেক্টিভ টিস্যু ডেফিনেটলি আমি গম পাই গলো কোত হিষ্টামিন ৰিলিজ হয় নেক্সট সেৰোটনিন আকৌ কি হয় আমাৰ খং উঠিব মুডটো যোনটো থাকে খং সুখ হ্যাপিনেস এনজাইটি যোনবিলাক থাকে আটাইবোৰ কোনে কন্ট্ৰোল কৰি থাকে সিৰোটনিনৰ নিঃসৰণৰ এমাউন্টৰ ওপৰত ডিপেন্ড কৰি আমাৰ মুড ৰেগুলেট হয় হল আৰু কিহৰ দ্বাৰা নিৰ্মিত হয় ইট মেড আপ অফ এসেনশিয়াল এমিনো এসিড ট্ৰিপ্টোফেন গতিকে কাৰেক্ট আনসাৰ কি হ'ব obviously the correct answer will be histamine they are released due to allergy when one gene pair hides the effect of another gene pair is known as again question bhalke question পঢ়িবা students bhalke question to পঢ়িছাবা ইয়াত কি কৈছে one gene pair hides the effect of another gene pair not one and one হল এটা পেয়ারে আন এটা পেয়াৰৰ এফেক্ট হাইড কৰি দিছে অপশন নম্বৰ 1 কি আছে এপিষ্টেসিস অপশন নম্বৰ 2 ডমিনেন্স 3 মিউটেশন নন অফ দা অ্যাবভ আমি জানো ডমিনেন্স কিয় নহয় আমি মাত্ৰ গম পালো এটা জিনৰ কাৰণে এটা জিনৰ কথা ইয়াত কোৱা নাই পেয়াৰ জিনৰ কথা কৈছে মিউটেশনৰ কথা কি হ'ল কিয় নহয় মিউটেশন মানে আমি জানো ইটস এ সাডেন চেঞ্জ ইন ডিএনএ সিকোয়েন্স সো দা কারেক্ট আনসার উইল বি এপিষ্টেসিস অপশন নম্বৰ 1 সো সাবা স্টুডেন্টস এপিষ্টেসিসৰ ডেফিনিশন কেনেকৈ আছে ইট ইজ দ্য মাস্কিং অর suppressing the expression of gene by another non-allelic gene so তেনেকৈ আহিব so a dominant epistasis আমি দুই চাৰিটা পাৰ্থক্য যদি চাবলৈ যাওঁ so first কি আহিব dominance কি হ'ব interaction of two alleles of the same gene হল two alleles of the same gene কিন্তু epistasis কি হ'ব interaction of two or more gene হল two or more gene গতিকে লোকাই কি হ'ব পাৰে লোকাই বেছি হ'ব পাৰে দুই বা তাতোধিক লোকাই ইয়াত থাকিব পাৰে dominance কি হ'ব ইট only heterozygotes conditionত আমি dominance দেখা পাম এটা capital T এটা small t যদি থাকে তেতিয়া কি হ'ব capital T টো small t টোক dominate কৰি থৈ দিব কিন্তু epistasis is found in both homozygous and heterozygous condition students ইয়াতে এটা মন কৰিবলগীয়া কথা যেতিয়া epistasis হয় in an epistasis the gene that is getting dominated is known as hypostatic gene যোনটো জিন ডমিনেট হৈ আছে
তাক কি বুলি কৈ দিছে হাইপোষ্টেটিক আৰু যোনটোৱে ডমিনেট কৰি ৰাখিছে তাক কি বুলি ক'ব ডেফিনেটলি এপিষ্টেটিক জিন হ'ল নেক্সট কোৱেশ্চন A dikaryon is formed when dikaryon এটা কেতিয়া ফৰ্ম হয় ইয়াৰ আগত আমি চাব লাগিব dikaryon নো কি dikaryon is a nuclear feature which is unique to certain fungi so a dikaryon কেতিয়া গঠন হয় যেতিয়া the two haploid cells do not fuse immediately হল যেতিয়া এগুণিত কোষ দুটা immediately fuse হৈ নাযায় তেতিয়া সিহঁতি কি কৰে dikaryon ফৰ্ম কৰে Next question which one of the following statement is incorrect তলৰ গিটাৰ ভিতৰত কোনটো wrong বুলি সুধিছে incorrect first of mesoglea is present in between ectoderm and endoderm in obelia correct it is correct next কি কৈছে asterias exhibits radial symmetry radial হ'ব লাগিছিলে so হয়নে হয় obviously it is true next কি কৈছে fasciola is a pseudo coelomate animal হয়নে no এটো কারেক্ট आंसर নহয় কিয় আমি জানো ঘুৰণীয়া কৃমিটো সিউডোসিলোমেট বা ভুৱা দেহগহ্বৰ যুক্ত প্ৰাণী হয় কিন্তু যোনটো যকৃত কৃমি হি ভুৱা দেহগহ্বৰ যুক্ত নহয় হি কেনেকুৱা হয় এ সিলোমেট বা দেহগহ্বৰ নথকা প্ৰাণী হল so the correct answer will be Fasciola hepatica is a pseudocoelomate animal junto wrong answer so e kenekwa donor it is acoelomate next question cuboidal epithelium with brush border of microvilli is found in code poa jay boli koise option number 1 lining of intestine option number 2 duct of salivary glands option number 3 proximal convoluted tubule of nephron answer mi paye golu proximal convoluted tubule ba PCT nephronor junto PCT অংশ এই অংশতে কোন পোৱা যায় cuboidal epithelium বা ঘনকাকাৰ আবৰণী কলা with brush border microvilli given below are types of cells present in some animals which of the following cells can differentiate to perform different functions option number 1 choanocyte option number 2 interstitial cell option number 3 gastrodermal cell option number 4 nematocyst ইয়াৰ ভিতৰত কোনটো correct answer হ'ব option number 2 interstitial cells is the correct answer these are totipotent cells all these are totipotent cells in the body of cnidarian that are capable of giving rise to any kind of specialized function all nematocyst je jonbur ami paisilu nematocyst cnidoblast ei bilak cnidarian burot thoka ei bilak kon interstitial cell bilake modify hoy form kora kisuman structure all এইবিলাক এই বেলেগ বেলেগ স্পেশালাইজ ফাংশন ফর্ম কৰিবলৈ ফর্ম কৰা স্ট্ৰাকচাৰ টার্ম synergistic action of hormones refers to হরমোনৰ যোনটো synergistic action বুলি কোৱা হয় ই কাক ৰেফাৰ কৰিছে option number 1 when two hormones act together but bring about opposite effects হয় না নহয় option number 2 কি কৈছে when two hormones act together and contribute to the same function হয়নে হয় এক্স্যাক্টলি সাইনার্জিস্টিক মানে কি যেতিয়া দুটা হরমোনে একেলগে কাম কৰিব হল এটা কি বুলি কোৱা হ'ব সাইনার্জিস্টিক অ্যাকশন কৰি থকা বুলি কোৱা হ'ব দুটা হরমোনে সাইনার্জিস্টিক অ্যাকশন কৰি আছে so the correct answer will be option number 2 next ABAX antagonistic to ABA মানে কি আছিল FCC acid so FCC acid কি কৰে inhibits growth ৰখাই দিয়ে হল আৰু লগতে কি কৰে promotes leaf senescence পাত জন্তু হৰি পৰে জন্তু এই প্ৰক্ৰিয়াক উৎসাহিত কৰে সো আমি এটা এটাকে চাই যাও ইথিলিনে কি কৰে ইথিলিনে আমি জানো ফল পকাইত সহায় কৰে সাইটোকাইনিন সেল ডিভিজন জিবাৰেলিক এসিড কি কৰে promotes growth আমি গম পাই গলো promotes growth জিবাৰেলিক এসিডে তেতিয়ালে কি হ'ব কারেক্ট আনসার কাৰণ AB অ্যান্টাগনিস্টিক মানে কি বিপৰীত হল প্রোটাগনিস্ট হিরো অ্যান্টাগনিস্ট ভিলেন হল সো তেতিয়ালে অ্যান্টাগনিস্টিক মানে কি উল্টাকে জন্তু কৰি আছে AB FCC এসিডে কি কৰি আছে ইনহিবিট কৰি আছে গ্ৰোথ সো গ্ৰোথ জন্তু প্ৰমোট কৰে জন্তু জিবাৰেলিক এসিডে হিয়ে কি হ'ব অ্যান্টাগনিস্টিক হ'ব সো কারেক্ট আনসার will be জিবাৰেলিক এসিড it promotes growth and it prevent leaf senescence so students about best the organism with its use in biotechnology এই অর্গানিজম কিটা আৰু হিয়তৰ ইউজ ম্যাচ কৰিব লাগে অপশন নম্বৰ 1 Bacillus thuringiensis BT কটন BT শুনা পাইছাই তোমালকে তা কি কৰা হয় কিহৰ কাৰণে ইউজ কৰা হয় obviously তাৰ পৰা
ক্ৰাই প্ৰটিন পোৱা গৈছিলে ক্ৰাই প্ৰটিন আমি মনত আছে নে বেচিলাছ থুৰিজিয়েনচিছ ক্ৰাই প্ৰটিনছ নেক্সট থাৰ্মাছ একুৱাটিকাছ এই দুটা সেন্টেন্স দুটা একেলগত লগাই গ'ল থাৰ্মাছ একুৱাটিকাছ কিহৰ কাৰণে ইউজ কৰা হয় ইট ইজ ইউজড ইন ডিএনএ পলিমাৰাইজ কৰাত ইউজ কৰা হয় নেক্সট এগ্ৰ'বেক্টেৰিয়াম টিউমিফেচিয়েন্স ইয়াক কিহৰ কাৰণে ইউজ কৰা হয় সচৰাচৰ শুনিয়ে থাকোঁ ক্লোনিং ভেক্টৰ হিচাপে ব্যৱহাৰ কৰা হয় সালমনেলা টাইফিয়াম ইয়াক কিহৰ কাৰণে ইউজ কৰা হয় ইট ইজ ইউজড ইন দ্য কনষ্ট্ৰাকশ্যন অফ ফাৰ্ষ্ট RDNA মলিকুল হ'ল ফাৰ্ষ্ট RDNA মলিকুলটো কনষ্ট্ৰাক্ট কৰিবলৈ ইয়াক ব্যৱহাৰ কৰা হৈছিলে সো এই কাৰেক্ট এনসাৰটো কি হ'ব অপচন নম্বৰ 2 4312 next question carbon dioxide dissociates from carbaminohemoglobin when carbon dioxide ketia carbaminohemoglobin or patoi jabo so ami already discuss korile ami ki gom palu hoy carbon dioxide or parshop sab bahut komi jabo lagibo নহলে অক্সিজেনৰ পাৰ্শ্বচাপ বেছি হ'ব লাগিব তেতিয়া কি হ'ব কাৰ্বমিনোহিমোগ্লোবিনৰ পৰা কাৰ্বন ডাই অক্সাইড ওলাই গুচি যাব হ'ল সো কাৰেক্ট এনসাৰটো কি হ'ব ডেফিনেটলি অপচন নম্বৰ 2 অক্সিজেনৰ কাৰ্বন পাৰ্শ্বচাপ বহুত বেছি হৈছে কাৰ্বন ডাই অক্সাইডৰ বহুত কমি গৈছে নেক্সট BT cotton variety that was developed by the introduction of toxin gene of Bacillus thuringiensis is resistant to Bacillus thuringiensis BT cotton যোনটো ওলাইছিলে ই কিহৰ কাৰণে ৰেজিস্টেন্স আছিল অলপ আগতে কলো মই it is insect pest যেতিয়া পোকে আক্ৰমণ কৰিছিলে কীট পতংগ আক্ৰমণ কৰিছিলে তেতিয়া সিহঁতৰ ভিতৰত ক্ৰাই প্ৰটিন সোমাই গৈছিলে সিহঁতৰ এপিডাৰ্মেল লেয়াৰ লাইসিস হৈছিলে ব্ৰেকডাউন হৈছিলে আৰু কি হৈছিলে ইভেন্চুৱেলি দা ইনসেক্ট ডাইস আৰু আমাৰ বিটি কটন ৰোগমুক্ত বা কীটমুক্ত হিচাপে আমি কনজাৰ্ভ কৰিব পাৰিছিলো খেতি কৰিব পৰা গৈছিলে So the correct answer will be option number A, insect pest. Next, the second hard sound dub is associated with the closure of juntu labdab shobdo heart srishti koi thake jano labdab hol ei juntu শব্দ দুটা হয় তার সেকেন্ড সাউন্ড যোনটো ডাব হয় কিহৰ কাৰণে সৃষ্টি হয় আমি জানো কিহৰ কাৰণে সৃষ্টি হয় ইট ইজ দ্য ৰিজাল্ট অফ ক্লোজাৰ অফ সেমি লুনাৰ ভালভ বা অৰ্ধ চন্দ্ৰাকাৰ কপাত যোন দুখন আছে সিহঁতৰ বন্ধ কৰাৰ কাৰণে নেক্সট ডাব শব্দটোৰ সৃষ্টি হয় হল specific palindromic sequence which is recognized by EcoR1 is EcoR1 মানে কি E. coli জন্তু E. coli হল E. coli জন্তু restriction enzyme চিনাক্তকৰণ কৰা palindromic sequence to হল definitely it is option number 1 5 prime to 3 prime GAATTC CTTAAG অকল ফার্স্ট চালে হল GAATTC তো মনত ৰাখিলে হল বাকিখিনি তোমালোকে দেখিয়ে গম পাইছা অলৱেজ সেমে হ'ব GAATTC তাৰ অপোজিট কিটা বহাই ওপৰ লাইনত ফার্স্ট 5 prime to 3 prime তলৰডাল 3 to 5 prime DNA শৃংখল হল সো পেলিন্ড্ৰমিক সিকোয়েন্স মনত আছে নিশ্চয় যিবোৰ সিকোয়েন্স বাওঁফালৰ পৰা হওক বা সোঁফালৰ পৰা হওক পঢ়িলে একে লাগে হেবোৰ কি পেলিন্ড্ৰমিক সিকোয়েন্স বুলি কোৱা হয় যেনে মালায়ালম শব্দটো হল সো নেক্সট Which of the following hormone levels will cause release of ovulation from the Graafian follicle? Tolor kuntoe Graafian follicle pra ovulation on what? Jetia আমি জানো the correct answer is estrogen. Jetia estrogenor poriman bahut bahir jabo tetia ki hobo? Ovulation o release of ovum hobo paribo aru ovulation hobo. সো তাৰ কাৰণে এই পিকচাৰখন চালে তোমালোকে ভালকে বুজি পাবা কি হৈছে 0 to 28 ডে তাত এখিনি কি হৈছে এন্ডোমেট্ৰিয়াল লাইনিংৰ যোনখন আছে তাৰ থিকনেস কিমান বাঢ়িছে কমিছে লগত ইয়াত কি দেখা পাইছো ফলিকুলাৰ ষ্টিমুলেটিং হৰমনেল লিউটেনাইজিং হৰমন যোনটো পিটুইটাৰী হৰমন হিহঁতৰ লেভেল বিলাক দেখা পাইছো নেক্সট ফলিকুলাৰ যোনটো ডেভেলপমেন্ট ফলিকুলাৰ ষ্টেজত গ্ৰাফিয়ান ফলিকুল কি হৈছে কেনেকে প্ৰাইমেৰী ফলিকুলৰ পৰা গৈ গ্ৰাফিয়ান ফলিকুল হৈ ওভুলেশন হৈ ওভাম ৰিলিজ হৈ লুটিয়েল কৰ্পাছ লুটিয়াম সিক্ৰেট কৰ্পাছ লুটিয়াম ফৰ্ম হৈ হিহঁত ডিজেনেৰেট হৈ কেনেকে এটা চক্ৰ ফৰ্ম কৰি আছে কেনেকে এটা সাইকেল ফৰ্ম কৰি আছে এই গুটেখিনি হৈছে মেনষ্ট্ৰুৱেল সাইকেল আৰু এই গুটেখিনি ওপৰতে এই কোৱেশ্চনটো দিয়া হৈছে ফ্লিপাৰ্স অফ পেঙ্গুইনছ এণ্ড ডলফিনছ আৰ এক্সাম্পলছ অফ কি ডলফিনৰ ফ্লিপাৰ আৰু পেঙ্গুইনৰ ফ্লিপাৰ দুইটা দেখিবলৈ একেই
হয়নে দুইটাই একেই দুইটাৰে কাম একেই হয়নে দুইটাই কি কৰে হাতুৰাত সহায় কৰে পেঙ্গুইনছ আৰু ডলফিনৰ যোনটো ফ্লিপাৰ কিন্তু দুইটাৰে গঠন দুইটাৰে উৎপত্তি একে হয় জানো নহয় উৎপত্তি একে নহয় অৰ্থাৎ বেলেগ বেলেগ উৎপত্তিৰ পৰা আহি সিহঁত কি কৰিছে একেটাই কাম কৰি আছেহি সো কি হ'ব obviously the correct answer will be convergent বেলেগ origin কিন্তু function same convergent evolution যদি origin same আৰু function different হলতেন তেতিয়া কি কলতেন divergent evolution হল next question the enzyme enterokinase helps in conversion of কি কৰে আমি জানো trypsinogen to trypsin convert কৰিবলৈ enterokinase উৎসেচক লাগে option number 2 next question which of the following pairs is of unicellular algae তলৰ কোনটো এককোষীয় খেলাৰ পেয়াৰ হয় হল কারেক্ট आंसर কোনটো আমি জানো ক্লোরেলা আৰু স্পিৰুলিনা হৈছে কারেক্ট आंसर কিয় ইয়াৰ ভিতৰত কি হয় লেমিনেৰিয়া সাৰ্গাছম গেলিডিয়াম গ্ৰেচিলেৰিয়া এই গোটেই কিটা কি হৈছে এইকিটা মাল্টিসেলুলাৰ বা বহুকোষীয় হেলাই বহুকোষীয় এলগি কিন্তু তাৰ লগত এনাবেনাটো কি হৈছে ইট ইজ সায়ানোবেক্টেৰিয়া গট देयर नेम फ्रॉम देयर ব্লুইশ পিগমেন্ট ফাইকোসায়ানিন হল সায়ানোবেক্টেৰিয়া বুলি আকৌ কিয় কোৱা হয় কাৰণ ইয়াত ফাইকোসায়ানিন নামৰ এবিধ ৰঞ্জক পদাৰ্থ থাকে ব্লুইশ ৰঞ্জক পদাৰ্থ তাৰ কাৰণে ইয়াক কি বুলি কোৱা হয় সায়ানোবেক্টেৰিয়া বুলি কোৱা হয় আৰু ইয়াৰ ভিতৰত এককোষীয় কোনকিটা তেতিয়ালে ভলভক্স ক্লোৰেলা আৰু স্পিৰুলিনা এইকিটা এককোষীয় হলায় হল ভলভক্স কেনেকে থাকে আমি জানো ইহত কলনি হৈ থাকে সো the correct answer will be option number 4 chlorella and spirulina next question acrosome is formed from আমি জানো শুক্ৰাণুৰ অগ্ৰংশক acrosome বুলি কোৱা হয় আৰু কিহৰ পৰা ইহত গঠন হয় গোলগি সংঘৰ পৰা ইহতৰ সৃষ্টি হয় আৰু ইয়াত কি থাকে ইয়াত কিছুমান লাইটিক এনজাইম থাকে যি ফিউজনত সহায় কৰে ফাৰ্টিলাইজেশনত সহায় কৰে হল যি স্পাৰ্মক ওভামৰ ভিতৰলৈ বা ওভামৰ বাহিৰৰ যোনখন আৱৰণ তাক ডাইজেষ্ট কৰি ভিতৰলৈ সোমাই যাবলৈ ফিউজ হৈ যাবলৈ হেল্প কৰে হল সো নেক্সট ডেভেলপমেন্ট অফ টাৰ্চিয়াৰী ওভেৰিয়ান ফলিকুল আছে এই কেনেকৈ ইয়াক আমি চিনাক্তকৰণ কৰিম আমি জানো প্ৰাইমেৰী ফলিকুলত কি হৈছিলে তাত গ্ৰেনুলোসা সেলবোৰ পাইছিলো নিউথিকা ফৰ্মেশন অপশন নম্বৰ 2 কোড পাইছিলো সেকেন্ডাৰী ওভেৰিয়ান ফলিকুল এন্ট্ৰাম যোনটো কি আছিলে ফ্লুইড ফিল্ড কেভিটি আছিলে তাক কোড পাইছিলো টাৰ্চিয়াৰী ওভেৰিয়ান ফলিকুলত পাইছিলো সো কারেক্ট আনসার উইল বি এন্ট্ৰাম হল এগেইন করোনা রেডিয়াটা কোড পাইছিলো আমি অপশন নম্বৰ 4 টু গ্ৰাফিয়ান ফলিকুলত আছিলে করোনা রেডিয়াটা next question which of the following hormone is not secreted by placenta placentar দ্বাৰা কোনটো হৰমন সিক্ৰেট নহয় খুদিছে ইম্পৰ্টেন্ট হল কোনটো নহয় অপশন নম্বৰ 4 follicular stimulating hormone কিহৰ দ্বাৰা সিক্ৰেট নহয় প্লেসেন্টাৰ দ্বাৰা সিক্ৰেট নহয় হিউম্যান কোৰিয়নিক হৰমন HPL ৰিলেক্সিন এইবিলাক সব কিহৰ দ্বাৰা সিক্ৰেট হয় প্লেসেন্টাই সিক্ৰেট কৰে next question the rising of drought হ'ব লাগিছিলে এটো drought is due to কিহৰ কাৰণে গৰম হুকান বাহি গৈছে it is due to rising of carbon dioxide greenhouse gas so greenhouse gas যেতিয়া বাহিব তেতিয়া drought হুকান বাহি যাব next yeast is not included in protozoan but in fungi because yeast ক protozoan include কৰা হোৱা নাই কিন্তু fungi include কৰি দিলে কিয় কৰিলে because it has eukaryotic organization তাৰ যোনটো গঠন আছে সেই গঠন ইউকেৰিয়টিক সংকোষ কেন্দ্ৰীয় কোষৰ গঠনৰ লগত সাদৃশ্য আছে সেয়েহে তাক কি কৰা নাই প্ৰটোজোৱা আদি জীৱৰ লগত ৰখা নাই তাক কোড ৰাখি দিছে সেপাৰেটলি ভেকুৰ ৰাজ্যত অন্তৰ্ভুক্ত কৰা হৈছে সো থ্যাংক ইউ ষ্টুডেন্টস যদিহে ভিডিওটো চাই ভাল পালে তেতিয়ালে জনাবলৈ নেপাহৰিব কমেন্ট কৰি আৰু আমাৰ চেনেল সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব কিবা যদি কোৱেৰি আছে তেতিয়ালে educryptlearning@gmail.com আমাক মেইল কৰিব সকলোকে ধন্যবাদ জনাই সাইনিং অফ লক্ষিনন্দন বৰা